Hi guys, মই Asmin, মোৰ চেনেলটোত সকলোকে স্বাগতম জনাইছো। আজি মই বনাব লৈছো গোলাপ জামুন। আহকচোন চাও কেনেকৈ বনালো গোলাপ জামুন। তাৰ আগতে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিলেনে? যদি নাই কৰা তেন্তে কৰি লওক। এতিয়া আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো। প্ৰথমতে আমি কেৰাহীটো ভাল কৰি গৰম কৰি লওঁ আৰু লগতে আমি 2 চামুচ ঘিউ দিম। ঘিউটো গলাৰ লগে লগে আমি চাউলৰ গুড়িখিনি দি ভালদৰে ভাজি লওঁ। পাঁচ মিনিটমান চাউলৰ গুড়িখিনি ভাজি লওঁ আৰু এতিয়া মই 2 কাপমান গাখীৰ দিম। আপোনালোকে যিকোনো লিকুইড গাখীৰ ল'ব পাৰে। মই ইয়াত তাজা আমুল দিছোঁ। এতিয়া আমি কম জুইত গাখীৰখিনি শুকাবলৈ দিম আৰু মাজে মাজে লৰাই থাকিম। এয়া চাওক, গাখীৰখিনিও শুকাই গ'ল, লগত আমাৰ চাউলৰ গুড়িখিনি সিজিও গ'ল। এতিয়া আমি বাচন এখনত উলিয়াই ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা মানে ইমানো ঠাণ্ডা নহয়, অলপ ঠাণ্ডা, যাতে আপুনি মঠিবলৈ পাৰে। এতিয়া আমি চেনিৰ চিৰা বনাম। তাৰ কাৰণে মই এটা চচ লৈছোঁ আৰু চচটোত মই 4 কাপ পানী দিছোঁ আৰু 2 কাপ চেনি দি কিনে আৰু তাৰ লগতে 5টামান ইলাইচি মই হাতেদি কুটি ল'লোঁ। এতিয়া আমি চেনি চিৰাটো হ'বলৈ দিম। চেনি চিৰা লাহে লাহে হৈ থাকিব। এতিয়া আমি চাউলৰ গুড়িখিনি মঠোৱা হওক। ইয়াত আমি প্ৰথমতে দি ল'ম অলপ ঘিউ আৰু অলপ দিম পাউডাৰ গাখীৰ 2-3 চামুচ। এতিয়া আমি এইখিনি মঠি ল'ম ভালদৰে। আমি যিমানে ভালদৰে মঠিম সিমান ভাল হ'ব আমাৰ গোলাপ জামুন, নহ'লে আমাৰ গোলাপ জামুন ফাটি যাব। আমাৰ মঠা হৈয়ে গৈছে। এতিয়া দুটা ভাগত ভাগ কৰি সৰু সৰু লাড়ু বনাই ল'ম আৰু লাড়ু বনোৱাৰ আগত আপোনালোকে অকণ হাতত ঘিউ লগাই ল'ব পাৰে, নতুবা এনেকৈও হৈ যায় লাড়ু। এনেকৈ কৰি কৰি আমি লাড়ুবোৰ বনাই ল'ম গোটেইখিনি। এতিয়া আমাৰ চেনি চিৰাখিনিও হৈ গ'ল। চেনি চিৰাখিনি আমি নমাই দি ঠাণ্ডা হ'বলৈ দিম। আমাৰ লাড়ু হৈ গ'ল। এতিয়া আমি ফ্ৰাই কৰিম। গৰম কেৰাহী এখনত মই ৰিফাইন তেল লৈছোঁ। ৰিফাইন তেল মই অলপ সৰহকৈ লৈছোঁ আৰু এতিয়া আমি আমাৰ লাড়ুখিনি দুটা ভাগত ভাগ কৰি কিনে ৰিফাইন তেলত ভাজিম। মিডিয়াম জুইত আমি গোল্ডেন ব্ৰাউন নোহোৱালৈকে আমি লাড়ুখিনি ভাজি থাকিম। আমাৰ লাড়ু হৈ গ'ল। এতিয়া বাকীখিনি থকা লাড়ু আমি এনেদৰে ভাজি লওঁ।
এতিয়া আমাৰ গুটিখিনি লাৰু ভজা হৈ গ'ল এতিয়া আমি চেনি চিৰাত লাৰুখিনি দি কিনে 1 ঘণ্টা ঢাকি থৈ দিম আপুনি যিমান দেৰিকে ঢাকি থব সিমান আমাৰ লাৰুখিনি ফুলিব এয়া চাওক আমাৰ লাৰুখিনি ইমান ধুনীয়াকৈ ফুলি উঠিছে যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ কৰিব লগত সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব